অসম চৰকাৰে এটা সিদ্ধান্ত লৈছোঁ যে অসমৰ প্ৰতিজন প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীক বহাগ বিহুলৈকে আমি খাদী কাপোৰ উপহাৰ দিম। নিদিলে কৰ্মচাৰীয়ে বিহুত ন বস্ত্ৰ নাপালে। প্ৰথমে শুনি লওক 2 অক্টোবৰ 2017 গান্ধী জয়ন্তীত কি কৈছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বহাগ বিহুলৈকে পুৰুষৰ কাৰণে চাৰ্ট হ'ব, মহিলাৰ কাৰণেও তেনেকুৱা ধৰণে চুৰিদাৰ হ'ব বা শাৰী হ'ব। বাজেটত টকা আমি ধৰিছোঁ, চাৰ্টটো দিয়াটোহে দিলোঁ, পিন্ধাটো আমি বাধ্যতামূলক নকৰোঁ। বিহু শেষ হ'ল, কিন্তু সকলোৱে আশা কৰি থাকিল, সেই আশা কিন্তু সকলোৰে পূৰণ নহ'ল, কাৰণ তেওঁলোকে নাপালে চৰকাৰৰ ফালৰ পৰা দিয়া কাপোৰ দুযোৰ। ঠিকেই, আন বহু ঘোষণাৰ দৰে এই ঘোষণাও অহাৰ প্ৰতিপন্ন হ'ল। বিহুত চৰকাৰৰ ফালৰ পৰা দুযোৰকৈ নতুন খাদী পোচাক উপহাৰ লোৱাৰ কৰ্মচাৰীৰ আশাত চেঁচা পানী পৰিল। দিম বুলি আশা দি চৰকাৰে কৰ্মচাৰীক নিদিলে ন বস্ত্ৰ। তথাপি এওঁলোক আশাবাদী, চৰকাৰে কাপোৰ দিব, তেওঁলোকে পিন্ধিব। চৰকাৰৰ ফালৰ পৰা পইচাটো দিয়া নাই, এতিয়ালৈকে কাপোৰ দিয়া নাই, মুগা কাপোৰ সম্ভৱ কিবা দিব পৰা নাই, প্ৰিপেৰেশ্যন হোৱা নাই নেকি ইয়াতে তেনেকুৱা চলে। খাদী উদ্যোগটোৱেও লাভ কৰিব গতি, কিন্তু কথা হ'ল খাদী উদ্যোগটোক গতিশীল কৰিবলৈ চৰকাৰ যে ক্ষিপ্ৰ নহয় তাৰ প্ৰমাণ হিমন্ত বিশ্ব শৰ্মাই কৰা ঘোষণাৰ বিপৰীতে কৰ্মচাৰীয়ে ন বস্ত্ৰ নোপোৱাটো। কেমেৰা পাৰ্চন নৃত্য ডেকাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।